আপোনাক স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ খুব ধুনীয়া এটা সিলাই ভিডিও লৈ আহিছো। আশা কৰো আজি ভিডিওটো চাই ভাল পাব আৰু অকনমান হলেও শিকিব পাৰিব। আজি মই বহুতে কৈ থকা এটা ৰিকুৱেষ্টেড ভিডিও বুলিয়ে ক'ব লাগিব, কিয়নো বহুতে মোক কৈ আছিলে যে সিলাই সৰু সৰু বুটা দেখাবৰ কাৰণে, গতিকে আজি ভিডিওটোৰ পৰা তেওঁলোকে শিকিব পাৰিব অলপ হলেও। আৰু যিসকলে একেবাৰে সিলাই নাজানে তেওঁলোকেও আজি এই সিলাইটোৰ পৰা উপকৃত হ'ব। তেন্তে ভিডিওটো শেষলৈকে কিন্তু চাই থাকিব, তেতিয়াহে গম পাব মই কেনেধৰণে কৰিছো। আৰু খুব সহজে কৰিব পৰা দুটা সিলাই মই আজি আপোনালোকক দেখাম, আৰু আপোনালোকে দেখিলে নিশ্চয় গম পাব সঁচাকৈ সিলাইকেইটা খুব সহজ আৰু খুব ধুনীয়া লাগে। যেতিয়া যিকোনো কাপোৰতে কৰিব, মেখেলা চাদৰেই হওক বা যেনেকুৱা ধৰণৰ কাপোৰতে আপোনালোকে এই সিলাইটো দিব পাৰিব, আৰু খুব সহজে আৰু সোনকালে হোৱা এটা সিলাই। তেন্তে ভিডিওটো শেষলৈকে চাই থাকিব, আৰু যদি ভিডিওটো চাই ভাল লাগে তেনেহলে লাইক কৰিব, কমেন্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব ভিডিওটো চাই কেনে লাগিলে। আৰু আপুনি যদি মোৰ চেনেললৈ পোনপ্ৰথমবাৰৰ বাবে আহিছে তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব। সাবস্ক্ৰাইব নকৰাকে নাযাব, আৰু সাইডতে থকা বেলটো বজাই অল কৰি দিব। যিসকলে মোৰ সিলাই ভিডিওৰ পৰা উপকৃত হৈ ধুনীয়া ধুনীয়া কাপোৰ কৰিছে তেওঁলোকে মোক বহুত কেইগৰাকী ভণ্টিয়ে মোক ফটো পঠিয়াইছে, গতিকে এই ভিডিওটোৰ যোগেদি তেওঁলোকলৈ জনাইছো অশেষ ধন্যবাদ। আৰু আপোনালোকেও যদি মোক এনেধৰণে ফটোবোৰ দিব বিচাৰে তেন্তে মোক ইনষ্টাগ্ৰাম পেজত ফলো কৰিব আৰু ফেচবুক পেজতো দিব পাৰিব। গতিকে এনেধৰণে ফটোবোৰ যদি দিয়ে সঁচাকৈ মনটো খুব ভাল লাগে। কি সিলাই কৰিম, কেনেধৰণে কৰিম, সকলোবিলাক সুন্দৰকৈ বুজাই যাম। গতিকে ভিডিওটো শেষলৈকে চাব বুলি মই আশা কৰিছো, আৰু শেষত কিন্তু জনাবলৈ নাপাহৰিব আজি ভিডিওটো চাই কেনে পালে। তেনেহলে আহক এতিয়া ভিডিওটোৰ মাজলৈ যাওঁ। এতিয়া এই ফুলপাহ দেখিছেনে কেনেকুৱা লাগিছে? এই ফুলপাহ আৰু এই বুটা নিচিনাকে আপোনালোকে এই ফুলপাহ দিব পাৰিব। এতিয়া এনেধৰণে এয়া ফুলপাহ আঁকি লৈছো, একেবাৰে চিম্পুল এপাহ ফুল। এয়া মই এতিয়া যিখন বেড কভাৰ দেখাইছিলো সেই বেড কভাৰখনতে মই এতিয়া এই ফুলপাহ কৰি আছো। চাদৰটো সাইড পটি হিচাপেও ধুনীয়াকে, সাইডৰ বৰ্ডাৰ হিচাপেও ধুনীয়াকে দিব পাৰিব। এয়া চাওক, মই এতিয়া এই দুডাল ৰেণু কৰি ললো, দেখিছেনে? এনেধৰণে মই এতিয়া এই ৰেণুখিনি কৰি ল'ম, আৰু তাৰ কাৰণে এইটো একেবাৰে মই সহজ চিলাই এটা কৰিছো। আপোনালোকে মন কৰিলেই ধৰিব গম পাব। এয়া চাওক, মই এবাৰ অকণমান তল এবাৰ ওপৰ এনেধৰণে খুচিছো, আৰু এইটো এটা ধুনীয়া চিলাই হৈ যায়, ধুনীয়া এটা ডিজাইন হৈ যায়। এয়া চাওক এনেধৰণে। আৰু এই চিলাইটো আপোনালোকে হয়তো সকলোৱে জানে, ফুল কৰিলে যে এটা ডিজাইন হৈ যায় সেইটো কথা হয়তো কিছু লোকে নাজানিব পাৰে। কিন্তু এই চিলাইটো যিসকলে আমি যেতিয়া কিছুমান কাপোৰ ফাটে বা তাৰ চিলনি মুকলি হয়, সেই চিলনি মুকলি হ'বৰ কাৰণে আমি কেতিয়াবা এই চিলাইটো ব্যৱহাৰ কৰোঁ, নহয়নে বাৰু? কোনে কোনে মই কথাটো কওঁতে গম পাইছে মোক ক'বচোন। আৰু এয়া চাওক, তেনেধৰণেই মই এটা একেবাৰে সাধাৰণ চিলাই আজি আপোনালোকক দেখাইছো। আৰু যিসকলে একেবাৰে ফুল কৰিব নাজানে বা চিলাই কৰিব নাজানে তেওঁলোকৰ বাবেও আজি এই ভিডিওটোৰ পৰা অকণমান হ'লেও তেওঁলোকে শিকিব পাৰিব আৰু ধুনীয়াকৈ কৰিব পাৰিব। মই এনেধৰণে গোটেই ৰেণুখিনি কৰি ললো, দেখিছেনে বাৰু? ধুনীয়া এটা ডিজাইন আৰু দেখাত ধুনীয়া হৈছেনে নাই আপোনালোকে কমেণ্টত মোক জনাব। আৰু এতিয়া মই এই পাহিবোৰ দেখিছেনে, এই পাহিবোৰ এতিয়া কৰিম। এই চিলাইটো হৈছে বেজি পাক মৰা চিলাই, গতিকে আমি বেজিত পাক মাৰি কৰিব লাগিব এই চিলাইটো। কিন্তু আৰু এটা বেজি পাক মৰা চিলাই মই আগতে আপোনালোকক দেখাইছো, সেই চিলাইটো কিন্তু নহয়, এইটো এটা অকণমান বেলেগ ধৰণৰ আৰু একেবাৰে সহজ এইটো এটা চিলাই। দেখিছেনে মই ক'ত বেজিটো ভৰালো? মই পাহিটোৰ উল্টা চাইডৰ পৰা বেজিটো লৈছো, আৰু একেবাৰে মই যিটো লাইন আঁকিছো লাইনটোত মই বেজিটো ভৰোৱা নাই, লাইনটোৰ পৰা অকণমান আগলে, আৰু তেনেধৰণে মই উলিয়াওতেও লাইনটোৰ পৰা অকণমান আগলে উলিয়াইছো। চিলাইটোৰ কাৰণে সূতাডাল অকণমান ডাঠকে ল'ব লাগিব। আৰু এতিয়া আমি এই বেজিটোৰ পৰা তলৰ ফালে আমি সূতাডাল ভৰাব লাগিব। এয়া এনেধৰণে,
আৰু বেজিটোত এনে ধৰণে ঢিলাকে পাক এটা মাৰিব এয়া দেখিছেনে আৰু এনে ধৰণে মই 3টা পাক মাৰিম বেজিটোৰ পৰা অকনমান ঢিলাকে পাকটো মাৰি ললো এয়া দেখিছেনে এনে ধৰণে আৰু এনে ধৰণে মৰা পিছত এয়া মই এতিয়া বেজিটো উলিয়াই দিলো এয়া চকচোন আৰু একেবাৰে টানি নিদিব অকনমান ঢিলাকে থব আৰু এই তলৰ ফালে আমি বেজিটো ভৰাই দিলো এয়া দেখিছেনে এনে ধৰণে আকৌ পুনৰ মাজত অকনমান উলিয়াব আৰু মাজত উলিয়াই আমি পুনৰ এই তলৰ ফালে সূতাডাল ভৰাই দিম এনে ধৰণে খুব ধুনিয়া লাগে এয়া এটা পাহি হৈ গল এয়া দেখিছেন এয়া অকনমান ডাং খাই থাকে এয়াই দেখাত খুব ধুনিয়া হয় আপোনালোকে কৰি চালে গম পাব এই সিলাইটো সহজে কৰিব পৰা এটা বুটা হয় আৰু মোক কেবাগৰাকীও বান্ধৱীয়ে বুটা সিলাই দেখাবৰ কাৰণে কৈ আছিল এনেকুৱা ধৰণৰ বুটা সিলাইবোৰ সকলো ধৰণৰ কাপোৰতে কৰিব পাৰিব আপোনালোকে এটা কথা মন কৰিব যে যদি পাহিটো ডাঙৰ হয় তেতিয়া হলে পাকটো অকনমান বেছিকে দিব লাগিব কিয়নো ডাঠ হলে মানে ভাল লাগিব আৰু মই যেহেতু ফুলপা অকনমান সৰুকে আকিছো সেইবাবে মই 3টা পাক দিছো সেই অনুপাতে আপোনালোকে পাকটো দিব বেজিটোত যি সকলে একেবাৰে সিলাই নাজানে তেওঁলোকৰ বাবে সহজ হৈছেনে বাৰু আজি সিলাইটো মোক জনাবচোন এয়া চক এনে ধৰণে কৰি দিব অলপ ঢিলাকে আৰু তললে বেজিটো ভৰাই দিব মই এতিয়া বাকি পাহিকিটাও কৰি লওঁ তাৰ পিছত মই আপোনালোকক দেখাই আছো পুনৰ এয়া এতিয়া চক কেনেকুৱা লাগিছে ফুলপা এয়া মই লাষ্টৰ ফিনিশিংটো দি আছো এয়া দেখিছেনে এনেকুৱা ধৰণৰ ফুলপা হ'ব আৰু খুব ধুনিয়া আৰু খুব সহজ এটা সিলাই নহনে বাৰু এয়া চকচোন এনে ধৰণে এডাল পাহি ডাং খাইও থাকিব আৰু হেয়াও দেখিবলৈ খুব ধুনিয়া হয় আৰু যদি আপোনালোকে ডাং খুৱাব নিবিচাৰে তেনেহলে তললে এনে ধৰণে কৰি দিব আৰু এতিয়া মই মণিখিনি ক'ত লগাম হেয়া মই আপোনালোকক দেখাম এতিয়া মই এই মণিবোৰ যিখিনি আপোনালোকক দেখাইছিলো এয়া মই এতিয়া লগাম আৰু এটা কথা কৈ লওঁ যে যেতিয়া আমি এই মণিবোৰ লগাম সিলাই দিলে মানে বেছি ভাল হয় এৰ খাই নাযায় মিডল পইণ্টত লগাই লম এটা মণি কিবা ডিজাইনো দি দিব পাৰে কিন্তু দেখিছেনে মণিটো লগাই দিওঁতে ধুনিয়া লাগিছেনে বাৰু আৰু মণিটো সিলাই তলৰ ফালে ধুনিয়াকে গাঠি 3টামান মাৰি দিব তেতিয়াহে এৰ খাই নাযায় সহজে আৰু তেতিয়া ভাল হয় কমপ্লিট হৈ গল গুটেগিটা মণি মই এনে ধৰণে সিলাই লগাই ললো খুব সহজে কৰিব পৰা এটা সিলাই মই আজি আপোনালোকক দেখালো আশা কৰো আজি ভিডিওটো চাই ভাল পাইছে আৰু যি সকলে নাজানে তেওঁলোকে অকনমান হলেও শিকিব আৰু কিবা বেলেগ ধৰণৰ কিবা সিলাই জানিব বিচাৰে বা শিকিব বিচাৰে তেন্তে মোক কমেন্ট বক্সত জনাব মই নিশ্চয় আপোনালোকলৈ ধুনিয়া সিলাইবোৰ লৈ আহিবলৈ চেষ্টা কৰো আৰু যিবোৰ সিলাইৰ পৰা আপোনালোকে অকনমান হলেও শিকিব পাৰে সহজে কৰিব পাৰে এই সিলাইটো এয়া দেখিছেনে খুব ধুনিয়াকে পাহি হৈ যায় আৰু ভৰ্তি হৈ মই এনে ধৰণৰ সৰু বুটা কিছুমান দেখাবলৈ আপোনালোকক চেষ্টা কৰিম তেন্তে আজি ভিডিওটো মই ইমানতে সামৰিছো ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ পুনৰ আন এটা সুন্দৰ ভিডিও আপোনালোকৰ মাজলৈ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে বাই